নমস্কাৰ জয় অসম জয় হিন্দ মই অবয়ব ভূঞা এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ বৰ্তমান সময়ত আৰক্ষীৰ জিম্মাত আছে স্বপ্ননীল দাস ট্ৰেডাৰ স্বপ্ননীল দাসৰ বিভিন্ন তথ্য আৰক্ষীয়ে ইতিমধ্যে পাইছে আজিৰ সময়ত প্ৰায় দুদিন তেওঁ পুলিচ কাষ্টডিত থাকিল চি জি এম কোৰ্টৰ সন্মুখত যেতিয়া পুলিচে 7 দিনৰ কাষ্টডি বিচাৰিছিল কোৰ্টে তেওঁ প্ৰথমে 2 দিনৰ কাষ্টডি দিলে আৰু আজি 2 দিন সম্পূৰ্ণ হোৱাৰ পিছত পুলিচে হয়তো এই কাষ্টডি বৃদ্ধি কৰাৰ বাবে আবেদন কৰিব বা দাবী কৰিব যাৰ মৰ্মে হয়তো স্বপ্ননীল দাসক আৰু কেইটামান দিন আৰক্ষীৰ জিম্মাত ৰাখিব পাৰে আজিৰ সময়ত নতুন খবৰ এয়াই যে স্বপ্ননীল দাসৰ বিভিন্ন ফৰেন বেংক একাউণ্টছ বিচাৰি পাইছে তেওঁৰ বহুতো ইনভেষ্টমেণ্ট ডুবাই আমেৰিকা তথা মালয়েছিয়াৰ নিচিনা জেগাত পাইছে ইয়াক লৈ পেলাই বহুতো বিতৰ্কৰ সৃষ্টি হৈছে বিভিন্ন তথ্য পাইছে যাৰ সোধপোচ আজিৰ সময়ত স্বপ্ননীল দাসৰ ওপৰত চলি আছে এতিয়াৰ সময়ত প্ৰশ্নটো হৈছে যে যি সময়ত আমি এটা চুমি বৰা আৰু বিশাল ফুকনৰ আলোচনা কৰি আছোঁ যে কি ধৰণে পঞ্জি স্কীমৰ অধীনত তেওঁলোকে এই স্কেমটো সৃষ্টি কৰিবলৈ সক্ষম হৈছিল স্বপ্ননীল দাসৰ ওপৰত অভিযোগ ইলিগেলি ক্লাছবিলাক কৰাৰ বাবে হৈছিল এনেকুৱা ধৰণৰ অভিযোগ কৰা হৈছে যে তেওঁ ক্লাছৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক বিভিন্ন ধৰণে সেই টেকনিক শিকোৱাৰ ফলত সেই তাৰে মাজতে এজন ছাত্ৰ যাৰ নাম আশ্ৰফুল তেওঁ লছৰ সন্মুখীন হ'ল প্ৰায় 17 লাখ টকাৰ যাৰ অধীনত তেওঁ এটা গোচৰ ৰুজু কৰাৰ পিছতে স্বপ্ননীল দাসক গ্ৰেপ্তাৰ কৰা হ'ল বৰ্তমান সময়ত তেওঁৰ 2খন বাহন এখন মাৰ্চিডিজ চি ক্লাছ আৰু এখন ডিফেণ্ডাৰ পুলিচে ছিজ কৰি থৈছে আজিও ৰাস্তাৰ সন্মুখত আপোনালোকে সেই বিলাসী গাড়ী দেখা পাব বৰ্তমান সময়ত যি স্বপ্ননীল দাস আৰক্ষীৰ জিম্মাত আছে বাহিৰত আকৌ এটা বেলেগ বা এটা বিপৰীত ধৰণৰ কথা চলি আছে সংবাদ মাধ্যম বা সামাজিক মাধ্যমত যিটো সময়ত স্বপ্ননীল দাসক লৈ প্ৰশ্ন কৰি আছে যে স্বপ্ননীল দাসে কি ধৰণে স্কেম কৰিছিল এনেকুৱা এটা সময়ত বহুতো তথ্য সন্মুখত আহিছে যে স্বপ্ননীল দাসে আন কোনো লোকৰ টকা লৈ পেলাই ট্ৰেডিং কৰা নাছিল তেওঁ নিজৰে টকা লৈ পেলাই ট্ৰেডিং কৰিছিল কিন্তু তাতে কিছুমান এনেকুৱা টেকনিকছ ব্যৱহাৰ কৰিছিল নিজৰ শিক্ষা অনুষ্ঠানৰ পৰা হয়তো নিজৰ ছাত্ৰ ছাত্ৰীক ব্যৱহাৰ কৰি যাৰ অধীনত আচলতে তেওঁ ইলিগেলি বা মেনিপুলেট কৰিবলৈ চেষ্টা কৰিছিল এনেকুৱা ধৰণৰ অভিযোগ আজিৰ সময়ত সন্মুখলৈ আহিছে কিন্তু ইণ্টাৰেষ্টিং এটা ইমেইল আমি আজিৰ পৰা কেইটামান দিন পূৰ্বে পালোঁ এজন যুৱকে আমাক সেই ইমেইলটো পঠাইছিল য'ত তেওঁলোকে TFAL অৰ্থাৎ ট্ৰেডিং ফৰ এ লিভিং যি স্বপ্ননীল দাসৰ অনুষ্ঠান আছিল বা শিক্ষা অনুষ্ঠান আছিল তাৰে গ্ৰুপত এটা আলোচনাৰ স্ক্ৰীণশ্বট আমাৰ সন্মুখত আহিছে য'ত আশ্ৰফুল যিজন লোকে হয়তো গোচৰ ৰুজু কৰিছে আজি স্বপ্ননীল দাসৰ ওপৰত তেওঁ ক্লেইম কৰিছে যে তেওঁৰ 17 লাখ টকাৰ লছ হ'ল কাৰণ তেওঁ নিজে ভুলত বেছি কেপিটেল তেওঁ ইনভেষ্ট কৰি দিলে ষ্টক মাৰ্কেটৰ কথা এনেকুৱা যে বহুতে যি সময়ত আজি কৈ আছে যে এছিয়'ৰ্ড ৰিটাৰ্ণ পাব ষ্টক মাৰ্কেটৰ প্ৰেডিক্ট কৰাটো 100% একিউৰেট কেতিয়াও হ'বই নোৱাৰে ষ্টক মাৰ্কেটৰ কথা যিসকলে জানে সেই কথা তেওঁলোকে স্পষ্টকৈ বুজি পায় এনেকুৱা এটা সময়ত স্বপ্ননীল দাসৰ বহুতো ছাত্ৰ বা ছাত্ৰীয়ে এইখিনি কথা সন্মুখলৈ আহিছে এই বিশেষকেইটা স্ক্ৰীণশ্বট সন্মুখলৈ আহিছে যি আপোনালোকক আমি আমাৰ আজি স্ক্ৰীণত দেখাব খুজিছোঁ এনেকুৱা এটা সময়ত প্ৰশ্ন আহে যে আজি ট্ৰেডিং লৈ যেতিয়া এনেকুৱা ধৰণৰ স্কেমছ সন্মুখলৈ আহিছে প্ৰকৃততে ট্ৰেডিং আৰু স্কেম এই দুটাই বেলেগ বস্তু ট্ৰেডিং আৰু ষ্টক মাৰ্কেট যদিও লিগেল হয় তাক কি ধৰণে কৰিছে সেয়ে আচলতে তাৰ ইলিগেলিটি বা লিগেলিটি নিৰ্ণয় কৰে আজিৰ সময়ত প্ৰশ্ন যে স্বপ্ননীল দাসক আৰক্ষী জিম্মাত যিমান দিন ৰাখি আছে তাৰে প্ৰকৃত তথ্য বা কথা আমি আৰু নতুন কেনেকৈ কি গম পাম তেওঁ প্ৰকৃততে আনৰ টকা লৈ পেলাই ট্ৰেডিং কৰিছে নেকি আৰু আশ্ৰফুলে যদি এইখিনি লছ কৰিছে ইয়াৰ বাবে স্বপ্ননীল দাস দায়ী নেকি সেয়া আজিৰ সময়ত এক ডাঙৰ প্ৰশ্ন আপোনালোকে কি ভাবে যে এই আশ্ৰফুলে 17 লাখ টকা লছ কৰাৰ বাবে স্বপ্ননীল দাস দায়ী নেকি আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ